নমস্কার। সরু সরু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্রত্যেক দিনাখনের দরে মই ঝর্ণা আহিছো আপনাদের ওসরলৈ। আর আজি আপনাদের আগত ব্যক্ত করবলৈ লৈছো 2017 চনত লিপিকা তালুকদারৰ লগত ঘটা এক বৰ শিহৰণকাৰী অভিজ্ঞতা। এই অভিজ্ঞতা লিপিকায় মোলৈ লক্ষিমপুরের পৰা লিখি পঠিয়েছে। সবিশেষ জনাম লিপিকার লগত কি হল, কিন্তু তার আগতে অনুরোধ করছো যদিহে আপনাদের মোর ইউটিউব চ্যানেলটো এতিয়াও সাবস্ক্রাইব করা নাই, যদি বেয়া নাপায় সাবস্ক্রাইব করে থব আর ইনস্টাগ্রামত থকা একাউন্টটো ফলো করব নাপাহৰিব। ইনষ্টাগ্ৰামত ভৌতিক ঘটনাবোৰৰ সাৰাংশ ৰীল হিচাপে দি থাকোঁ, গতিকে উপভোগ কৰি ভাল পাব, সেয়েহে ফলো কৰিবলৈ নাপাহৰিব। এতিয়া আগবাঢ়ো লিপিকাৰ লগত ঘটা ঘটনাটোৰ ফালে। 2017 চনৰ কথা। লিপিকাৰ ঘৰ গুৱাহাটীত, কিন্তু কৰ্মসূত্ৰে তেওঁ লক্ষীমপুৰত থাকে আৰু লক্ষীমপুৰত কাম কৰাৰ দিনৰে পৰা তেওঁ এগৰাকী বান্ধৱী আছিলে, মানে একেলগেই তেওঁ কাম কৰিছিলে আৰু দুয়োজনী বৰ নলে গলে লগা বান্ধৱী। যিহেতু গুৱাহাটীৰ পৰা লক্ষীমপুৰ বহুত দূৰ, লিপিকা ঘৰলৈ যাব নোৱাৰে দুই এদিন বন্ধ থাকিলে, সেয়েহে যেতিয়াই সৰু বন্ধ পায় তেওঁ সেই বান্ধৱীগৰাকীৰ ঘৰতেই থাকে। 2017 চনত সেই বান্ধৱীগৰাকীৰ বিয়া ঠিক হ'ল আৰু বিয়াৰ পাছতো পিছে তেওঁ তাতেই থাকিব। কৰ্মস্থান আৰু তেওঁৰ মানে হাজবেণ্ডৰ ঘৰ একে ঠাইতে হোৱাৰ বাবে তেওঁ জেগা সলাবলগীয়া নহ'ব, সেয়েহে লিপিকাহঁতৰ বিৰাট ফূৰ্তি আৰু লিপিকাই বিৰাট প্লেন কৰিছে যে বান্ধৱীগৰাকীৰ বিয়াত বিৰাট বেছি মানে ফূৰ্তি কৰিব। বিয়াৰ দিনাখন জোৰোণৰ এদিন আগৰে পৰা লিপিকা সেই বান্ধৱীগৰাকীৰ ঘৰতে আছে। বিয়াত লিপিকাই বান্ধৱীগৰাকীৰ মাক দেউতাকক পাৰে মানে সহায় কৰিছে। পিছে বিয়াৰ পিছদিনাখনৰ পৰাই আকৌ কাম জইন কৰিব লাগিব আৰু বান্ধৱীগৰাকী কেইদিনমান যিহেতু ছুটীত থাকিব, তাইৰ কামখিনিও লিপিকাই কৰিব লাগিব, গতিকে লিপিকাৰ একেবাৰে ছুটী নাই। সেয়েহে লিপিকাই ভাবিলে বিয়া ভগাৰ পাছতেই তেওঁ নিজৰ ৰুমলৈ গুচি যাব। বান্ধৱীগৰাকীৰ ঘৰৰ পৰা লিপিকাৰ ৰুমলৈ 3 কিলোমিটাৰ মাত্ৰ আৰু লিপিকাৰ এখন স্কুটি আছে, গতিকে দেৰি হ'লেও তাই যাবগৈ পাৰিব বুলি মনতে ভাবি থৈছে। 3 বজাত কইনা বিদায় দিয়াৰ পাছত লিপিকা যেতিয়া যাবলৈ ওলাইছে, তেতিয়া বান্ধৱীগৰাকীৰ মাক দেউতাকে বৰ কৈ ৰখাইছে যে আজি ৰাতিখন কেলৈ যাব লাগে। পিছে লিপিকাই তেতিয়া ক'লে যে নহয়, কাইলৈ ৰাতিপুৱা 8 বজাতেই মোৰ ডিউটি ষ্টাৰ্ট হ'ব আৰু আপোনাৰ ছোৱালীৰ ডিউটিখিনিও ময়ে কৰিব লাগিব নহয়, গতিকে যাবই লাগিব, খুৰী এতিয়া নৰখাব। সেইবুলি কৈ লিপিকাই স্কুটিখন ষ্টাৰ্ট দি নিজৰ ৰুমলৈ বুলি ওলাল। লিপিকাই বান্ধৱীগৰাকীৰ ঘৰৰ পৰা নিজৰ ৰুমলৈ যোৱাৰ ৰাস্তাদি গৈ আছে। ৰাস্তাত এজোপা ডাঙৰ আহত গছৰ ওচৰত তাই স্কুটিখন বন্ধ হৈ গ'ল। স্কুটিত তেলো আছিলে, স্কুটি ছাৰ্ভিচিঙো কৰি থোৱা আছিলে, তথাপিতো কিয় বন্ধ হৈ গ'ল বুলি লিপিকাৰ অলপ ভয় নলগা নহয়। আৰু তেতিয়া নিশা প্ৰায় 3:30 মান বাজিছে, ৰাস্তাটো একেবাৰেই নিজান, বিৰাটেই বেছি ভয় লগা এটা পৰিৱেশ, ওচৰে পাজৰে মানুহৰ বসতিও বিৰাটেই সেৰেঙা। তাৰপিছতো লিপিকাই ভগৱানকে সাৰথি কৰি স্কুটিখন আকৌ ষ্টাৰ্ট দিবলৈ চেষ্টা কৰিছে। তেতিয়া লিপিকাই দেখিছে এগৰাকী মাইকী মানুহ আৰু তেওঁৰ লগত এগৰাকী সৰু ছোৱালী। ছোৱালীজনী বয়সত প্ৰায় 4-5 বছৰমান হ'ব আৰু মাইকী মানুহগৰাকী, দুয়োজনে লিপিকাক ছাইডেদি ক্ৰছ কৰি গুচি গৈছে বাওঁহাতেদি। লিপিকা অলপ আচৰিত হৈছে যে এই ৰাতিখন এগৰাকী মহিলাই এজনী শিশু সন্তানক লৈ অকলে অকলে ৰাস্তাত কি কৰি আছে। পিছে একেবাৰে স্বাভাৱিক এটা কথা, ৰাস্তাৰ কাষেদি ঘূৰি গুচি গৈছে আৰু যিহেতু বিয়াঘৰৰ পৰা লিপিকাও আহি আছিলে, গতিকে এপাকত ভাবিলে যে বিয়াঘৰৰ পৰাই কোনোবা মানুহ আহিছে চাগে। লিপিকাই আকৌ নিজৰ স্কুটিখনত গুৰুত্ব দিলে আৰু বহুত চেষ্টা কৰাৰ পিছত স্কুটিখন ষ্টাৰ্ট হ'ল। আহত গছজোপা ইতিমধ্যে লিপিকাই ক্ৰছ কৰিছে, অলপ দূৰত আৰু 2 জোপামান গছ আছে। লিপিকাই তেতিয়া স্কুটি ষ্টাৰ্ট দিলে আৰু স্কুটিৰ লাইটৰ পোহৰত তাই দেখিছে মানুহগৰাকী আৰু ছোৱালীজনী খোজকাঢ়ি কাঢ়ি গৈ আছে। নৰ্মেল এটা পৰিৱেশ, লিপিকাই আকৌ স্কুটিত উঠি চলাই গৈ যাবলৈ লৈছে। যেই লিপিকাই ষ্টাৰ্ট দি চলাই যাবলৈ লৈছে, তেতিয়াই মানুহগৰাকী আৰু ছোৱালীজনী ঘূৰিছে আৰু স্কুটিখন ৰখাবলৈ চেষ্টা কৰিছে। লিপিকাই এপাকত ভাবিলে যে অকলে যিহেতু গৈ আছে মানুহজনীক উঠাই লওঁ, অকলে গৈ আছে তাইও লিপিকাও অকলশৰীয়া, অকলে যোৱাতকৈ ভালেই লাগিব। তাৰপিছত আকৌ ভাবিলে যে কোনবা হয়, এই ৰাতিখন কলৈ বা যাব, কিবা কথা নাই, নৰখুৱাই ভাল। সেইবুলি লিপিকাই স্পীডত স্কুটিখন মানুহগৰাকীয়ে ছোৱালীজনী পাৰ ক্ৰছ কৰি গুচি গ'ল। ক্ৰছ কৰাৰ পিছত লিপিকাৰ মনে নেমানি দিলে, ভাবিলে এহ বেয়া কাম কৰিলোঁ নেকি, লৈয়ে যাওঁ লগত। সেইবুলি তেওঁ স্কুটিখন ৰখালে। ৰখাই পিছলৈ ঘূৰি চাইছে আৰু ঘূৰি চাই লিপিকা অবাক, মানুহগৰাকী আৰু সৰু ছোৱালীজনী অদৃশ্য হৈ গ'ল। এইবাৰ লিপিকাই গম পাইছে যে এইটো সাধাৰণ পৰিঘটনা নহয়, এইটো কিবা এটা হৈছে। সেইবুলি তাই লগে লগে ভগৱানৰ নাম লৈছে আৰু যিমান পাৰে সিমান স্পীডত স্কুটিখন চলাই তাই নিজৰ ৰুমলৈ বুলি গ'লগৈ।
ৰুম গৈ পোৱাৰ পিছত লিপিকাই গোটেই ৰাতি মানে ৰাতি পোৱালেই তেতিয়ালৈ চাৰে তিনিটা চাৰিমান বাজিছে তাই শুব নোৱাৰিলে সেই ঘটনাটো মনলৈ আহি আছিলে কোন আছিলে মাইকী মানুহগৰাকী আৰু মাইকী মানুহগৰাকীৰ মুখখন তাই স্পষ্ট দেখিছে এখন কৰুণ মুখ যেন বৰ চিন্তিত এখন মুখ ছোৱালীজনীৰ মুখতো অকণো হাঁহি নাই অকণো মানে সৰু ল'ৰা ছোৱালীৰ মুখখন দেখিলেই যে মৰম লাগে সেই মৰম লগা ভাৱটো নাই বিৰাট কৰুণ দুখন মুখ সেই মুখ দুখন লিপিকাৰ মনলৈ আহি আছে তাৰ পিছদিনাখন ৰাতিপুৱাই লিপিকা অফিচলৈ গ'ল অফিচৰ পৰা আহি পিছে সেই বান্ধৱীগৰাকীৰ ঘৰলৈ গৈছে বাহি বিয়াৰ খবৰ লোৱাও হ'ব আৰু লিপিকাৰ মানে মনটো অলপ খুদ হৈ আছে যে কি হ'ল আচলতে সেইবুলি গ'ল বান্ধৱীগৰাকীৰ ঘৰলৈ গ'ল মাক দেউতাকৰ লগত কথা পাতিলে চাহ তাহ খালে তাৰপিছত লিপিকাই কথাটো ক'লে যে এনেকৈ উভতি যাওঁতে মানুহ এগৰাকীক দেখিছিলোঁ কিয় জানো বৰ আচৰিত লাগিলে আৰু তাৰপিছত লিপিকাৰ বান্ধৱীগৰাকীৰ মাকে ক'লে যে চাৰি বছৰৰ আগতে সেই ৰাস্তাটোত এগৰাকী মাইকী মানুহৰ তেওঁৰ সন্তানটিৰ সৈতে এক মানে এক্সিডেণ্ট হৈছিলে গাড়ীয়ে খুন্দিয়াই তেওঁলোকক মাৰিছিলে আৰু তাৰ পাছৰে পৰা মানুহে প্ৰায়ে সেই মহিলাগৰাকীক সেই সন্তানটিৰ লগত দেখা পায় লিপিকাই 2017 চনতে অনুভৱ কৰা এটা ঘটনা এই ঘটনাটোৰ পাছত পিছে লিপিকাই ৰাতি কেতিয়াও অকলে স্কুটি লৈ ক'লৈ কোনো নাযায় কিবা ভয় ভাৱ এটা তাইৰ মনত সোমাই গ'ল পিছে সেই মহিলাগৰাকীয়ে একো অনিষ্টও কৰা নাছিলে বা হয়তো বেলেগ কাৰোবাকো দেখিছিলে লিপিকাই শেষত লিখিছে যে মানে অশৰীৰী বস্তু নহ'বও পাৰে কিন্তু ইমান ৰাতিখন মহিলা এগৰাকী সন্তানটিৰ সতে আৰু তাৰপিছৰ সেই ঘটনাটো শুনাৰ পিছত আচলতে লিপিকাই ভাবিবলৈ বাধ্য হ'ল যে সঁচাকৈ চাগে সেই মৃত মহিলাগৰাকীয়ে তাইক দেখা দিছিলে হয়তো চাগে কিবা এটা ক'ব বিচাৰিছিলে এইটো আছিলে লিপিকাৰ এক জীয়া ঘটনা যিটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ শুনি কেনেকুৱা পালে জনাবৰ কাৰণে ভিডিঅ'টোৰ লগত কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু আপোনাৰ যদি কিবা ভৌতিক অভিজ্ঞতা আছে তেনেহ'লে মোৰ লগত শ্বেয়াৰ কৰিবৰ কাৰণে মোৰ মেছেঞ্জাৰত গৈ এটা মেছেজ কৰিব আজিৰ এই অভিজ্ঞতা ইয়াতেই সামৰিছোঁ কাইলৈ নিশা আৰু এক অভিজ্ঞতা লৈ আপোনাৰ কাষ চাপিমহি এতিয়ালৈ আহিছোঁ শুভৰাত্ৰি